নমস্কাৰ সকলোকে অঙ্গনবাদী কৰ্ণাৰ চেনেলটিলৈ আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত ECCE প্ৰশিক্ষণত এগৰাকী কৰ্মী বান্ধৱী বুলুমণি ডেকাই আগবঢ়োৱা এটি সাধুকথা, লগতে আন এগৰাকী কৰ্মী বান্ধৱী হিমাদ্ৰী চমুৱাই আগবঢ়োৱা এটি একচন চং দাঙি ধৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিব, লগতে লাইক কমেণ্ট কৰিব আৰু বাকী কৰ্মী বান্ধৱীসকলেও যাতে ভিডিঅ'টো পায় তাৰ কাৰণে সকলোৱে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি উৎসাহিত কৰিব বুলিও আশা কৰিলোঁ। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এজন খৰিকটীয়া আছিল আৰু খৰিকটীয়াই নদীৰ ওচৰত এডাল গছ আছিল, সেই গছডালতে থাকিব। মোৰ কুঠাৰ বান্ধনি পৰি গল, মই গছডাল কাটিম আৰু এই গছডাল কাটি মই খৰি বজাৰত বিক্ৰী কৰো আৰু ল'ৰা ছোৱালীক এই খৰি বিক্ৰী কৰি মই পোহপাল দিওঁ। বুজিলোঁ মই, সেইকাৰণে তিনিখন কুঠাৰে তুমি লৈ যোৱা সোণৰ ৰূপৰ আৰু লোহাৰ, এই তিনিখনেৰে তুমি উপাৰ্জন কৰি তুমি গৃহস্থক পোহপাল দিব পাৰিবা। হয়, লৈ যোৱা। এতিয়া মই এই তিনিখন কুঠাৰ ঘৰলৈ লৈ যাম আৰু গৈ সোণৰ আৰু ৰূপৰ কুঠাৰ বিক্ৰী কৰিম। মই সেই টকাৰে সৎ উপায়েৰে মই কামবিলাক চলাই যাম আৰু ঘৰখন চলাম। Oh.
Monotahi Toba, Hedir has it, Pandi, Monotahi Toba, Hedir has it, Pandi, Monotahi Toba.